নমস্কাৰ বন্ধু বান্ধৱীসকল, মই অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু ৰঙালী বিহুৰ বহুত আন্তৰিক শুভেচ্ছা আৰু শুভকামনা জনালোঁ সকলো অসমবাসী ৰাইজক। যিসকলে বিহু বুলি চিনি পায় সকলোকে মোৰ ফালৰ পৰা শুভেচ্ছা জনাইছোঁ। আৰু বিহু বুলি সকলোবিলাক অলপ নতুন কৰিছোঁ, জেওৰা জপনা আদি ৰেডি কৰিছোঁ। বাকী ঘৰ দুৱাৰবিলাক ঘৰৰ মানুহে চাফ চিকুণ কৰিছে। বিহু বুলি নতুন বছৰ, নতুন দিন, ৰঙালী বিহু অসমীয়াৰ বাবে নতুন দিন, নতুন বছৰ। আৰু আমি পশ্চিমীয়া সংস্কৃতি বাদ দি নিজৰ সংস্কৃতি বিহু সকলোখিনি আমি আদৰি ল'ব লাগে। চ' সেই উপলক্ষে তাৰ ব্যতিক্ৰম নহয়, সকলোখিনি আমি এতিয়া ব্যৱস্থা কৰি আছোঁ। আৰু বাকী আজি এয়া চাইকেলত গাড়ীত টিউব লাগিয়ে আছে। বৰা ধান কেইটামান আছিলে, গোটাই আনিলোঁ পিঠা খাম বুলি। আৰু বাকী আপোনাক এতিয়া আমাৰ কেনেকুৱানো কৰিছোঁ বিহুৰ কাৰণে আপোনালোকক এতিয়া প্ৰকৃতিয়েও বৰণ সলাইছে, গছে নতুন কুঁহিপাত মেলিছে, ফুল ফুলিছে, সকলোৱে নতুন বৰণ লৈছে, সকলোৱে নতুন পাত লৈছে। আৰু পুৰণা পাতখিনি সৰি তলত পৰি গৈছে আৰু নতুনকৈ আকৌ পাত ওলাইছে, গছত কুঁহিপাত মেলিছে। আৰু আমিও নতুন বছৰ আদৰিবলৈ তাৰ ব্যতিক্ৰমী নহয়, সকলোখিনি যা যোগাৰ কৰি আছোঁ। চাফ চিকুণ কৰি থকা হৈছে ঘৰৰ ৰাস্তা পদূলি। আৰু এটা বিশেষ কথাৰ কাৰণে ধৰক আনিছিলোঁ কপৌ ফুলৰ গছ এজোপা সুদূৰ ধেমাজিৰ পৰা বুলি মিতিৰৰ ঘৰৰ পৰা। আৰু ঘৰত এতিয়া বিহু নাচিবলৈ নাই বুলিয়েই ক'ব পাৰি। ঘৰত এতিয়া ছোৱালী নাই, বোৱাৰীয়েনো কি কপৌ ফুল লগাই বুজিব। তেওঁ কপৌ ফুল এপাহ ঘৰতে ফুলিছে, ভাল লাগিছে, বহুত ধুনীয়াকৈ ফুলিছে সেইপাহ কপৌ ফুল। আৰু আগলৈ চাগে আৰু ভালকৈ ফুলিব, ডাঙৰকৈ সৰহকৈ ফুলিব। এইবাৰ এপাহে ফুলিছে, এইবাৰ প্ৰথম ফুলিছে, আনি পেলাই তাতে দিছিলোঁ। আৰু বাকী এনেকৈ আৰু পৰিৱেশবিলাক এতিয়া চাফ চিকুণ, জাবৰ জোঁথৰবিলাক আঁতৰাই নতুন কৰি আছোঁ। বাকী আপোনালোকক ৰঙালীত আমি কি কৰোঁ সকলোখিনি দেখুৱাবলৈ চেষ্টা কৰি গৈ থাকিম। আৰু আপোনালোকে চাব, আৰু ভিডিঅ'বিলাক চাই ভাল লাগিলে লাইক এটা কৰিব, কমেণ্ট এটা কৰিব। আৰু দেৱজিৎ ভূঞা নামৰ পেজখন ফ'ল' কৰিব নাপাহৰিব, কিয়নো বতৰো এতিয়া প্ৰকৃতিয়েও আদৰি লৈছে নিজৰ নিয়ম। আৰু সেই নিয়ম অনুযায়ী আমাৰ অসমীয়া পৰম্পৰা বজাই ৰাখি পেলাই কামখিনি কৰি যাব লাগে। সকলোৱে বিহু বুলি বিহুক আদৰি ল'ব লাগে। যেনেকৈ পশ্চিমীয়া সংস্কৃতি আদৰি লৈ উলহ মালহেৰে উদযাপন কৰে, ঠিক নিজৰ বিহুটো তাতকৈ দুগুণে উৎসাহেৰে যেন পাতে সকলোকে, তাৰে কামনাৰে জয় অসম।